নমস্কাৰ ছাৰ বৈদ্যসকল যোৱা এঘাৰ ছয় দুহেজাৰ চৌব্বিছ তাৰিখে সদৌ অসম কৰ্মচাৰী পৰিষদে এই পত্ৰখনৰ জৰিয়তে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলক দিছে এটা অত্যন্ত সুখবৰ হয় এই পত্ৰখনৰ বিষয় আছে কেন্দ্ৰীয় চৰকাৰৰ কাৰ্যালয় স্মাৰক পত্ৰৰ সৈতে সংগতি ৰাখি ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবেও অৱসৰকালীন গ্ৰেছুইটি আৰু মৃত্যুকালীন গ্ৰেচুইটিৰ সীমা বৃদ্ধি কৰা সন্দৰ্ভত হয় ছাৰ বাইদেউসকল আমি আপোনালোকক আগৰ ভিডিঅ'সমূহৰ জৰিয়তে জনাইছিলোঁ যে কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ ডি এ পঞ্চাছ শতাংশলৈকে বৃদ্ধি হোৱাত কেন্দ্ৰীয় চৰকাৰে তেওঁলোকৰ চৰকাৰী কৰ্মচাৰীসকলৰ গ্ৰেচুইটি এক এক দুহেজাৰ চৌব্বিছৰ পৰা কাৰ্যকৰী হোৱাকৈ পঁচিছ শতাংশ বৃদ্ধি কৰিছিল অৰ্থাৎ বিশ লাখ টকাৰ পৰা পঁচিছ লাখ টকালৈকে গ্ৰেছুইটি বৃদ্ধি কৰিছে সেয়েহে সদৌ অসম কৰ্মচাৰী পৰিষদেও অসম চৰকাৰক দাবী জনাইছে যে অসম চৰকাৰেও কেন্দ্ৰীয় চৰকাৰৰ সমাহাৰতে ৰাজ্যিক কৰ্মচাৰীসকলৰ গ্ৰেছুইটি পঁচিছ লাখ টকালৈকে বৃদ্ধি কৰিব লাগে অৰ্থাৎ অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ গ্ৰেছুইটি পোন্ধৰ লাখ টকাৰ পৰা পঁচিছ লাখ টকালৈকে বৃদ্ধি কৰাৰ আহ্বান জনাইছে আমাৰ সদৌ অসম কৰ্মচাৰী পৰিষদে গতিকে চাৰ্বদসকল আশা কৰা হৈছে যে অসম চৰকাৰে এই সন্দৰ্ভত অতি শীঘ্ৰে কিবা এটা সিদ্ধান্ত গ্ৰহণ কৰিব কিয়নো আমাৰ অসম চৰকাৰেও কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ সমাহাৰতে ৰাজ্যিক কৰ্মচাৰীসকলক সুবিধাসমূহ দিব চেষ্টা কৰে সেয়েহে আশা কৰা হৈছে যে আমাৰ ৰাজ্যিক কৰ্মচাৰীসকলৰো বেছি এটি পঁচিছ লাখ টকালৈকে বৃদ্ধি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে গতিকে চাৰ্জাসকল লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰে এই সুখবৰটো জনাই দিব আৰু পৰৱৰ্তী সময়ত চৰকাৰী কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্ৰথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব धन्यवाद